হাইভৰি ওৱান আৰু এয়া এতিয়া এটা বাজিছে আৰু এটা বজাত মই লাঞ্চ কৰি লওঁ তো আজি আজি লাঞ্চত কি কি আছে মই আপোনাক দেখুৱাই আছোঁ এয়া চোলে বনাইছিলোঁ চোলে লৈ লৈছোঁ মই মই একদম চিম্পুলকৈ বনাইছোঁ বেছি মছলা চছলা নাই ইয়াত মানে অকণমান ধনিয়া জিৰা দিছোঁ আৰু পিঁয়াজ দিছোঁ আদা নহৰু আৰু বিলাহী মই সিমানেই দিছোঁ একেবাৰে চিম্পুলকৈ বনাইছোঁ এইফালে বনাইছিলোঁ আলু ভাজি আলু ভাজি মানে এইটো মই আলুখিনি প্ৰথমতে বইল কৰি লৈছোঁ তাৰপিছত ইয়াত কেইটামান মটৰ দিছোঁ পিঁয়াজ মই চপ কৰি লৈছোঁ একেবাৰে মিহি মিহিকৈ তাৰপিছত বিলাহী দিছোঁ বিলাহীও একদম সৰু সৰুকৈ চপ কৰা তাৰপিছত কেইটামান পাঁচফোৰণ দিছোঁ তেলত আৰু বিলাহী পিঁয়াজ দি তাতে আলু দি দিলোঁ আৰু মটৰ অকণমান দি দিলোঁ বছ হৈ গ'ল আমাৰ লাঞ্চৰ থালি একদম ৰেডি হৈ আছে আৰু লগতে ছালাডো কাটি থোৱা আছে মই চালাডো আনি আনোঁ আৰু এয়া চালাড কাটি থোৱা আছিলে পিছে আগতীয়াকৈ খাব লাগিছিলে ছালাডটো সময় নহ'ল তই এতিয়া খোৱাৰ লগতে খাই দিওঁ প্ৰথমতে চালাডকে খাওঁ বহুত মানুহে ছালাড কি হয় ডিনাৰত খায় বা লাঞ্চত খায় যিখন মেইন থালি হয় তাৰ লগত খায় আগতে ময়ো নাজানিছিলোঁ তেতিয়া ময়ো এনেকেই খাইছিলোঁ খা খানাৰ লগত কিন্তু আচলতে ছালাডটো ৰাতিপুৱা ৰাতিপুৱা মানে এঘাৰটা বজাৰ ভিতৰত খাব লাগে এঘাৰ চাৰে এঘাৰটা ভিতৰত ছালাড খাব লাগে আপোনাৰ হেল্থটো ভাল হৈ থাকে সেইটো সময়ত ধুনীয়াকৈ হজমো হয় যোনে ৱেইট লছ কৰিব বিচাৰিছে সি যদি এনেধৰণে চালাড খায় আৰু লাঞ্চৰ টাইমত মানে অকল লাঞ্চটো কৰিব লাগে ভাত খায় ৰুটি খায় যি খায় আপোনাৰ ইচ্ছা কথা আৰু ৰাতি চালাড খাব নালাগে কাৰণ হজম নহয় আৰু এটা গেছ হয় সেয়াই তো মোৰ ফালৰ পৰা মই যিমানকণ জানো বা মই নিজেই জানি যিটো ফ'ল' কৰিছোঁ সেইটোৱে মই আপোনালোকক কৈছোঁ তো আজি দেখোঁ বাই বাই